ৱেলকাম বেক টু মাই চেনেল। এয়া আপোনালোকে দেখিছে পিছফালে এয়া গুৱাহাটী। তো ঘৰলৈকে আহি আছোঁ যেতিয়া ভাবিলোঁ এটা ভিডিঅ' এটা কৰিয়ে দিওঁ ৰাস্তাৰ ভিতৰত ট্ৰেভেল। তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰি দিওঁ। বন্ধুসকল ভিডিঅ'টো চাই ভাল লাগে লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্রাইব কৰি দিব। ৰাতি হ'লে যে গুৱাহাটী একদম বহুত ধুনীয়া লাগে। আপোনালোকে আহিলে কেতিয়াবা সন্ধিয়া সময়ত যদি ঘৰলৈকে যায় দেখিব ইমান যে মজা লাগে নহয়, কিমান ধুনীয়া দৃশ্য। বন্ধুসকল এটা কথা কওঁ যে আপোনালোকে বেয়া নাপাব যে মই এই ভিডিঅ'টোত কোনো মিউজিক দিব বিচৰা নাই, কাৰণ মোৰ চেনেলটো যিহেতু মনিটাইজ হোৱা নাই, কিছু বাকী আছে, গতিকে সেইকাৰণে মিউজিক দিব বিচৰা নাই। চ' তাৰ বাবে বেয়া নাপাব, কাৰণ মিউজিক দিলে ভিডিঅ'টো কপিৰাইট আহিব পাৰে, কপিৰাইট আহিলে মোৰ টোটেলি ভিডিঅ'টো কৰাই নকৰাই সমান। চ' বেয়া নাপাব। আগতে ভিৰ বহুত আছিলে, এতিয়া ভিৰটো কমি গৈছে। এতিয়া আপোনালোকে আহিলে আহিব পাৰিব গুৱাহাটী, কোনো চিন্তা নাই। ভিডিঅ'টো আপোনালোকে আগলৈকে চাই থাকিব। সন্মুখত যে দেখিছে এই বীচখন চাওক কিমান ধুনীয়া লাগিছে লাইটৰ পোহৰ। গোটেই ৰাস্তা ইমান ধুনীয়া লাগে গুৱাহাটী।
এখন ভিডিওটো চোৱাৰ বাবে সকলোকে ধন্যবাদ। যদি ভিডিওটো চাই ভাল লাগিছে লাইক শ্বেয়াৰ কমেণ্ট কৰিব, লগতে ছাবস্ক্রাইব কৰি দিব। থেংক ইউ।